আৰু জুই লগাব লাগিব, সেই তাত হেৰিয়ে নাই। চল চল মাৰা, কিমান চল চল বেছি আগৰ পৰাই তুমি স্পীডটো বেছি দিছা, এইডোখৰলৈকে তোমাৰ অকণমান হেৰিয়ে হৈ গৈছে পেজটো, হয় নাই? গম পাইছে নাই, তুমি দেখিছ নহয় তাক, চল গুড, ঠিক আছে চলো চলো। আহিছে চৈধ্য পোন্ধৰত, আৰু গাটো উঠোৱাব লাগিব, গাটো উঠোৱা নাই, হেৰি লগত নাই হোৱা, নাই হোৱা, অঁ গাটো উঠা নাই, চলো চলো গুড, ঠিক আছে।